হে গাইজ, স্বাগতম জানাইছো মোৰ অন্য এটা ইউটিউব ভিডিঅ'লৈ। মানে আজি আমি যাবলৈ ওলাইছো আমাৰ ঘৰৰ কাষতে থকা নলবাৰী মেডিকেল কলেজ এণ্ড হস্পিটেলত। তাত তাৰমানে আমাৰ বৰমা এজনীৰ অসুখ হৈছে, তাত আছে, আমি খবৰ ল'বলৈ যাই আছো। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। নলবাৰী মেডিকেল কলেজখন অলপ ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকক। আমাৰ নানী হস্পিটেলত আছে, আমি এতিয়া সকলোৱে পৰিয়ালে ওলছোঁ হস্পিটেলত যাবাক লাগি। আৰু আপোনাৰ এড্ৰেছ দেখাই দিওঁ, দক্ষিণ গাঁৱত। ক'ত যাবা? ক'ত যাবা? ক'ত যাবা? ক'ত যাবা? তুমি যাবা না? যাবা না? মোৰ মাত নাই তাৰ আজি। গাইজ, একেলগে মেডিকেলত লগ পাম আপোনালোকক। বলক। দক্ষিণ গাঁও আছো নেকি? কে আছো? নানিক সভা আছো। ঠিক আছে, কি যাবা নেকি তুমি? উঠা পিপিপ, পিপি উঠা। আহ যাবা, যাবা। আহ গাইজ, আমি আছো এতিয়া এই ইমাৰ্জেঞ্চি জৰুৰীকালীন বিভাগত। ইমাৰ্জেঞ্চি বিভাগত আছো, মানে ইয়াতে আছে আমাৰ বৰমাই। গতিকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ অলপ। বাৰু এইবিলাক বিল্ডিং, ইমাৰ্জেঞ্চি বিল্ডিং এইটো। এইফালে আছে পাৰ্কিং, আছে চাব পাৰে, মানে সুন্দৰ ৰাস্তা, পৰিৱেশটো ভাল লাগে ইয়াৰ, চাব পাৰে। গাইজ, লাইন নাই বোলে, আমি লিফ্টেদি আহিব লাগে হ'ল। 7 নম্বৰ ফ্ল'ৰত আছে এতিয়া, আগাৰে ধৰিছে। গাইছে গিলাখান হ'ল মেডিকেলৰ ওপৰৰ পৰা ভিউ। ইয়াত বানপানী যোৱাই নাই, বানপানী এতিয়াও আছে, চাব পাৰে আপোনালোকে মেডিকেলৰ ওপৰৰ পৰা ভিউ। এইটো এইখন হ'ল পাৰ্কিং। গাইজ, বহুদিন মূৰত নলবাৰী মেডিকেল কলেজ আহিলোঁ, একদম পৰিৱেশটো অলপ বেলেগ কৰি দিছে। বহুদিন মূৰত আহিলোঁ, মই যেতিয়া আহিছিলোঁ আগতে তেতিয়া এইবিলাক নাছিল। পাৰ্কিং এৰিয়া, কোনে পাৰ্কিং কৰে নাজানো বাৰু, সেইখিনি পাৰ্কিং এৰিয়া, পৰিৱেশটো একেবাৰে ভাল লগা পৰিৱেশ। গাইজ, এই সেইফালে আছে অ' পি ডি, তাৰপিছত এইফালে অ' পি ডি, এইফালে হ'ল একাডেমিক ৰুম। একাডেমিক ৰুম তাৰমানে এইফালে হোষ্টেল পৰ্যন্ত আছে, এইফালে আছে হোষ্টেল চাৰিওফালে। বহুত উন্নত মানৰ ইয়াত ৰুম আছে, চাব পাৰে আপোনালোকে। ডাঙৰ ডাঙৰ বিল্ডিং, বহুত ওখ ওখ, এয়া চাব পাৰে। গাইজ, এইবিলাক হ'ল অ' পি ডি ৰুম, অ' পি ডি ডিপাৰ্টমেণ্ট এইটো, এইটো অ' পি ডি ডিপাৰ্টমেণ্ট। গাইজ, এতিয়া আমি ঘৰত যাওঁ। ভিডিঅ'টো এইখিনি আছিল, যদি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।